বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ এটা অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো যিটোত দেখুৱাম যে যদিহে আপুনি পিএম কিষাণৰ টকা পোৱা নাই তেন্তে কি কৰিব লাগিব আপোনালোকে নিশ্চয় জানে যে যিসকলে পিএম কিষাণৰ টকা লাভ কৰিছিলে সেইসকলৰ বহুতৰে পিএম কিষাণ আইডি ডিএক্টিভ কৰা হৈছে আৰু ভয় হিতাধিকাৰী বুলি কৈ পিএম কিষাণৰ টকা ঘূৰাই দিবলৈ চৰকাৰে ইতিমধ্যে জাননী প্ৰকাশ কৰিছে ভুৱা কৃষকৰ লগতে বহুতো প্ৰকৃত কৃষকৰো পিএম কিষাণ আইডি ডিএক্টিভ কৰা হৈছে তো বন্ধুসকল যদিহে আপোনাৰ পিএম কিষাণৰ আইডিটো ডিএক্টিভ হৈছে যোৱা দুই ইনষ্টলমেণ্ট আপুনি পোৱা নাই পিএম কিষাণৰ আগতে এটা ইনষ্টলমেণ্ট দিয়া হৈছে যোৱা মাহত এই ইনষ্টলমেণ্টটো আপুনি পোৱা নাই তো বন্ধুসকল যদিহে আপুনি পিএম কিষাণৰ যোৱা মাহত যিটো ইনষ্টলমেণ্ট দিয়া হৈছিলে যি 2000 টকা দিয়া হৈছিলে সেই টকা যদিহে আপুনি পোৱা নাই তেন্তে আপুনি এতিয়া কি কৰিব লাগিব বন্ধুসকল আপুনি আইডিটো পুনৰ এক্টিভেট কৰিবলৈ বন্ধুসকল আপুনি যদিহে আপোনাৰ যিটো পিএম কিষাণ আইডি এইটো এক্টিভেট কৰাব পাৰে তেন্তে অহা মাহত আপুনি একেলগে দুটা ইনষ্টলমেণ্ট পাই যাব অৰ্থাৎ 2000 টকা একেলগে লাভ কৰিব আৰু বন্ধুসকল আপুনি প্ৰত্যেক তিনি মাহৰ মূৰে মূৰে আপোনাৰ পিএম কিষাণৰ এই 2000 টকাকৈ পাই থাকিব কিন্তু তাৰ বাবে আপোনালোকে কি কৰিব লাগিব যিসকলৰ পিএম কিষাণ আইডি ডিএক্টিভ কৰা হৈছে ইতিমধ্যে পিএম কিষাণ আইডি পোৱা নাই সেইসকল বহুতো প্ৰকৃত কৃষক যিসকল বুৱা কৃষক সেইসকলৰতো আইডিটো এক্টিভ কৰাই দিয়া নহয় যিসকল প্ৰকৃত কৃষক সেইসকলে কি কৰিব লাগিব কি প্ৰক্ৰিয়াৰে সেই আইডিটো এক্টিভেট কৰিব লাগিব সম্পূৰ্ণ প্ৰক্ৰিয়া আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই যাম আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই থাকিব যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক সক বন্ধুসকল মই মোৰ ভিডিও ডেসক্রিপশনত এই লিংকটো দি দিম আপোনালোকে ভিডিও ডেসক্রিপশনৰ পৰা এই এপ্লিকেশন লিংকখন ডাউনলোড কৰি লব আৰু ভিডিও ডেসক্রিপশনৰ পৰা আপোনালোকে এপ্লিকেশনখন ডাউনলোড কৰি যিকোনো এখন কম্পিউটাৰ দোকানত নি আপোনালোকে এই এপ্লিকেশনখন আপোনালোকে প্ৰিন্ট আউট কৰাই লব সক যেতিয়া আপোনালোকে প্ৰিন্ট আউট কৰাই লব কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াত লিখা আছে মাননীয় কৃষি বিষয়া মহোদয় আপোনালোকে এখন ফিল আপ কৰিব লাগিব ইয়াত আপোনালোকে আপোনালোকৰ জিলা সেই জিলাখনৰ নাম লিখিব লাগিব আপুনি কোন তাৰিখত নি জমা দিব সেই জমা দিয়াৰ তাৰিখ লিখিব আৰু অলপ তলফালে স্ক্ৰল ডাউন কৰিব কৰিলে ইয়াত দেখা পাব চাওক বিষয় লিখা আছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ বন্ধ হোৱা ৰেজিষ্ট্ৰেচন আইডি ভেৰিফিকেশ্যন কৰি পুনৰ এক্টিভ কৰি দিয়াৰ বাবে আবেদন ইয়াত আছে মহাশয় সন্মানপূৰ্বক বিনীত নিবেদন এই যে ছাৰ মই এজন দুখীয়া কৃষক হওঁ মই যোৱা 2019 বৰ্ষৰ মাৰ্চ মাহৰ পৰা ইয়াত আপোনাৰ 2019 যি চনৰ পৰা আপুনি সেই টকা পাই আছে সেই চনটো লিখিব ইয়াত মাহ লিখিব আৰু কিমান দিনলৈকে পাই আছিলে সেইটো লিখিব কোন মাহলৈকে পাই আছিলে সেইটো লিখিব কেইটা ইনষ্টলমেণ্ট পাইছে সেইটো লিখিব আৰু লিখাৰ পিছত ইয়াত লিখা আছে টকাকৈ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ ধন লাভ কৰি আহিছিলো মোৰ নামত থকা প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত যদিহে আপোনাৰ হাতত ৰেজিষ্ট্ৰেচন নাম্বাৰটো আছে ইয়াত লিখি দিব আৰু যদিহে নাই নিলিখিলেও হ'ব কিন্তু অতি পৰিতাপৰ বিষয় যে যোৱা কেইদিনমানৰ পৰা বাতৰি কাকতত প্ৰকাশ পোৱা মতে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ অযোগ্য হিতাধিকাৰীসকলৰ নাম তালিকাৰ পৰা কৰ্তন কৰা হৈছে লগতে মই এজন যোগ্য হিতাধিকাৰী মোৰ নামো তালিকাৰ পৰা কৰ্তন কৰা হৈছে কিয় কৰ্তন কৰা হ'ল নাজানো কিন্তু এতিয়া পিএম কিষাণ ষ্টেটাছ চালে দেখুৱাই যে ইয়াৰ পিএম কিষাণ আইডি ইজ ইনএক্টিভ ছাৰ উল্লেখনীয় বিষয় হল যে মই লিখাৰ পিছত ইয়াত আপুনি আপোনাৰ জিলাখনৰ নাম লিখি দিব ইয়াত আৰু ইয়াৰ পিছত আপোনাৰ কোনখন মৌজাৰ আপোনাৰ আছে মৌজাৰ নাম লিখিব ইয়াত আপোনাৰ গাঁৱৰ নাম লিখিব ইয়াত আপোনাৰ মাটিৰ পট্টাৰ নম্বৰ লিখি দিব মাটিৰ পট্টাৰ নম্বৰ আপোনালোকে অনলাইনৰ পৰা কেনেকৈ ওলাব লাগিব তাৰ বাবে এটা ভিডিঅ' ডেছক্ৰিপশ্যনত মই এটা লিংক দি দিম সেইটোত ক্লিক কৰি আপোনালোকে চাই ল'ব যে কেনেকৈ মাটিৰ পট্টাৰ নম্বৰটো উলিয়াব পাৰি মাটিৰ পট্টাখন ডাউনলোড কৰিব পাৰি আৰু ইয়াৰ পিছত মাটিৰ দাগ নম্বৰ লিখিব আৰু ইয়াৰ দাগ নম্বৰ লিখাৰ পিছত চাওক ইয়াত আছে এক্সাম্পল হিচাপত মই কৈছো মাটিৰ পট্টাৰ নম্বৰ 42 নম্বৰ দাগত নাম টকা ইয়াত আপুনি আপোনাৰ নামটো লিখি দিব যদিহে আপোনাৰ নামত মাটিৰ পট্টা আছে আপোনাৰ নাম লিখিব যদিহে আপোনাৰ দেউতাৰ নাম আছে আপোনাৰ দেউতাৰ নাম লিখিব ধৰি লওক ইয়াত আপোনাৰ নাম লিখিলে ইয়াত আপুনি প্ৰাঞ্জল দাসৰ ল'ৰা হওক প্ৰাঞ্জল দাস মই নিজে হওঁ যদিহে আপুনি নিজৰ নামত পট্টা আছে তেন্তে প্ৰাঞ্জল দাস লিখি ইয়াত আপুনি মই নিজে হওঁ টিক মাৰ্ক দিব আৰু বাকী ইয়াৰ ল'ৰা হওঁ ছোৱালী হওঁ নাতি হওঁ এইখিনি কাটি দিব যদিহে আপুনি প্ৰাঞ্জল দাসৰ ল'ৰা হয় তেন্তে ল'ৰা হওঁ ইয়াত শুদ্ধ চিন দিব বাকীখিনি কাটি দিব যদি ছোৱালী হয় আপুনি ছোৱালীটোৰ তলত শুদ্ধ চিন দিব বাকীখিনি আপুনি কাটি দিব আৰু ইয়াত লিখা আছে অযোগ্য হিতাধিকাৰীসকলৰ নাম কৰ্তন কৰা হওক তাত মোৰ কবলগীয়া একো নাই কিন্তু মই এজন দুখীয়া কৃষক হোৱা সত্ত্বেও মোৰ নাম কৰ্তন কৰা বিষয়টো মই সহজে মানি ল'ব পৰা নাই আৰু ইয়াৰ পিছত ইয়াত লিখা আছে গতিকে দয়ালু মহোদয়ৰ ওচৰত মই বিনম্ৰ অনুৰোধ থাকিল যে আপুনি বিষয়টো ভালকৈ চাই মোৰ নামটো পুনৰ এক্টিভ কৰি দিয়ে যেন চাওক এইখিনি লিখাৰ পিছত আপোনালোকে অলপ তলফালে স্ক্ৰল ডাউন কৰিব ইয়াত লিখা আছে ভেৰিফিকেশ্যনৰ বাবে তলত উল্লেখ কৰা নথিসমূহ লগতে গাঁঠি দিয়া হ'ল চাওক মাটিৰ পট্টা আপুনি দিব লাগিব খাজনাৰ ৰচিদ দিব লাগিব ভোটাৰ আইডি কাৰ্ড দিব লাগিব জেৰক্স কপি আধাৰ কাৰ্ড জেৰক্স কপি দিব লাগিব বেংক একাউণ্ট দিব লাগিব আৰু পিএম কিষাণৰ ষ্টেটমেণ্ট আৰু ডিটেইলছ অফ ৰেজিষ্ট্ৰেচন দিব লাগিব যদিহে এইটো আছে দিব লাগিব যদিহে নাই 6 নম্বৰ অপচনটো দিব নালাগে কিন্তু এই ওপৰৰ 5টা ডকুমেণ্ট আপুনি দিবই লাগিব আৰু অলপ তলফালে ইয়াত চাওক আছে আপোনাৰ বিষয়ে নাম লিখিব পিতা গাঁও মৌজা পট্টা নম্বৰ দাগ নম্বৰ মৌজা কিষাণ ৰেজিষ্ট্ৰেচন নম্বৰ এইটো লিখিব একাউণ্ট নম্বৰ লিখিব কিষাণ ৰেজিষ্ট্ৰেচন নম্বৰ যদিহে আছে লিখিব নহলে নাই একাউণ্ট নম্বৰ লিখিব IFSC কোড লিখিব ফোন নম্বৰ লিখিব চাওক ইয়াত ফোন নম্বৰ দুটা লিখি দিব যাতে কৃষি বিষয়াসকলে আপোনাৰ লগত যোগাযোগ কৰিব পাৰে আৰু ইয়াৰ পিছত ইয়াত আছে প্ৰতিলিপি প্ৰেৰণ কৰা হল জিলা উপায়ুক্ত আপোনাৰ ইয়াত জিলাখনৰ নাম লিখিব চাওক এইখিনি
এইখিনি সম্পূর্ণ ফিল আপ করার পিছত আপনাদের এখন এই যখন অ্যাপ্লিকেশন আছে এখন আপনাদের এখন খামত ভরাই লব আর ভরাই আপনার যখন কৃষি অফিস আছে অর্থাৎ আপনার এগ্রিকালচার অফিস আছে তাত নি আপনাদের এগ্রিকালচার বিষয়ার উচরত নি এই অ্যাপ্লিকেশন খন জমা দি দিব আর এখন জমা দিয়ার পিছত চাওক ইয়াত লিখা আছে প্রতিলিপি প্রেরণ করা হল জেলা উপায়ুক্ত আপনাদের এই সেম প্রতিলিপি দুখন অ্যাপ্লিকেশন আপনাদের প্রিন্ট আউট করে দুখন ফিল আপ করব এখন জমা দিব আপনাদের জেলা উপায়ুক্তর উচরত আর এখন দিব এগ্রিকালচার অফিস তো প্রথমে এগ্রিকালচার অফিস জমা করব আর ইয়ার পিছত এখন ডিসি অফিস জমা করব কিন্তু তার বাবে আপনাদের কি করব লাগিব আপনাদের এগ্রিকালচার অফিসত নি যেতিয়া অ্যাপ্লিকেশন খন জমা দিব জমা দিয়ার লগে লগে আপনি এগ্রিকালচার অফিসারক কব যে ইয়াত এটা সিল মারি দিয়ক আপনি রিসিভ করেছে বলি তো দুখন অ্যাপ্লিকেশন লই যেতিয়া যাব এখনত এখন রিসিভ করব এগ্রিকালচার অফিসারের এখনত সিল মারি এটু লিখি দিব যে রিসিভ কপি অর্থাৎ মই রিসিভ করেছো এনেকৈ লিখি দিব আর এই রিসিভ করেছে বলি যত লিখি দিব এই কপিখন নি আপনাদের নি আপনাদের জেলা উপায়ুক্তর কার্যালয়ত নি জমা দি দিব বন্ধু সকল আশা করি আপনাদের বুঝি পাইছে প্রথমে আপনাদের এখন দুখন প্রিন্ট আউট করাই লব এখন প্রিন্ট আউট করাই দুখন লৈ আপোনালোকে অফিসত যাব এখন আপোনালোকে এগ্রিকালচার অফিসারৰ হাতত দিব দিকব এখন আপোনাৰ বাবে আৰু যিখন নি জিলা উপায়ুক্তৰ হাতত দিব এখনত ইয়াত লিখি দিব তলত সিল মাৰি দিব যে এখন তেখেতে জমা লৈছে বুলি তো আপোনালোকে এনেকৈ এখন এগ্রিকালচাৰত দিব এখন ইয়াত এগ্রিকালচাৰ অফিসাৰত সাইন কৰাই এখন নি ডিসি অফিসক জমা কৰি দিব ডিসি অফিসত জমা কৰি কব যে আপুনি ৰিসিভ কৰিছে বুলি এটা কপি আমাক দি দিয়ক তো ডিসি অফিসৰ পৰা সেম তেনেকৈ আপোনালোকৰ জিলা উপায়ুক্তজনে কি কৰিব ৰিসিভ কৰিছে বুলি আপোনালোকক এখন ৰিসিভ দিব নতুবা এখনত সিল মাৰিব আপোনালোকে একপি ফটো ৰাখি দিব তো ইয়াৰ পিছত আপোনালোকে অফিসত খবৰ কৰিব যে আমাৰ এইটো আইডি একটিভ কৰাই দি আছে নে নাই বন্ধুসকল এনেকুৱা যদি আপুনি আপোনাৰ আইডিটো একটিভ কৰাই লব পাৰে একটিভ হৈ যাব তেতিয়া একটিভ হোৱাৰ পিছত আপোনালোকে যিকেইটা ইনষ্ট্ৰুমেণ্ট পোৱা নাই সকলোকেইটা একেলগে অহা মাহত পাই যাব তো এনেকুৱা প্ৰচেছত আপোনালোকে এইখিনি কৰি লওক বন্ধুসকল আপোনালোকে এই ভিডিঅটো যিমান পাৰে সকলোৰে স্বাৰ্থত আপোনালোকে শ্বেয়াৰ কৰি দিয়ক কিন্তু বহুতো দুখীয়া মানুহৰ কৃষক আইডি ইতিমধ্যে ডিএক্টিভ কৰি দিয়া হৈছে তো বন্ধুসকল যদি ভিডিঅটো ভাল লাগিছে লাইক কৰক কিবা অসুবিধা হলে কমেণ্ট কৰক মই আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু বন্ধুসকল আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো যাতে আপোনালোকে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ ইমানে বাই বাই।